তো পাই গ'লেহি নিৰঞ্জনে য'ৰ ৰুমত থাকে দাদাকো লগ পালোঁ চব চাইকেলবিলাকৰ পেকিং চেকিং খুলি থকা হৈছে আৰু ওপৰত গৈ পিনে ৰেষ্ট চেষ্ট লৈ লওঁগৈ আমি ধুনীয়াকৈ এইয়া হৈছে নিৰঞ্জন বহুত দিনৰ ফেচবুকত আগত দেখি থাকোঁ এতিয়া ডাইৰেক্ট লাইভ মানুহটো একেই আৰু একেই বেলেগ নহয় মানে ইয়াৰ এডিট নহয় আৰু ফটো গম পাই গ'লোঁ এডিটেড নহয় পিয়'ৰ ৰ' নিৰঞ্জনৰ ৰুমত এইফালে মহাদেৱ এইফালে বুদ্ধদেৱ কম্বিনেশ্যন আব্দুল কালাম ছাৰ মানে অলপ মানে অৰ্ধনিৰ্মিত অৱস্থা মানে হ'বগৈ আৰু বাকী আমাৰ আড্ডা চলি আছে এনেকৈ দেই গোটেইখন পণ্ডিতজী পণ্ডিত নামটো কেলৈ পণ্ডিত নে নাম পণ্ডিত জৱাহৰলাল নেহৰু চাইকেল যাত্ৰাৰ যোগেদি দেখিছে সপোন বৈদ্য শাস্ত্ৰ ধনন্তৰী অশ্বিনী কুমাৰ মই খাইব লাগে হে থাকা স্বাস্থ্যৱান হৈ বৈদ্য শাস্ত্ৰ ধনন্তৰী অশ্বিনী কুমাৰ মই তুমি যে এতিয়া যে অলপ আগতে গাইছিলা এইটো যে কিবা বুঢ়া যে কিবা বুলি যে মানে জীয়েকক বিয়া পাতিম উদ্দেশ্য পৰিধান কৰি বিভিন্ন উদ্দেশ্য হাতত লৈ তেওঁলোকে সেউজ অসমৰ স্বপ্নৰে আজি ইমান দূৰণিবতীয়া বাটলৈ তেওঁলোকে চাইক্লিং কৰিছে সেয়া আমাৰ কাৰণে এটা খুব মানে আদৰণীয় পদক্ষেপ তাৰোপৰি মই ক'বলৈ বিচাৰোঁ যে তেওঁলোকে যিটো পদক্ষেপ লৈছে সেয়া সকলো মানুহে লোৱা উচিত কিয়নো অসমত এতিয়া সাম্প্ৰতিক অসমত ইমানেই অশান্ত এটা পৰিস্থিতি অশান্ত পৰিৱেশ হৈছে গতিকে মই তেওঁলোকক আদৰণি জনাবলৈ মই নিজেই লিখা এটা মই নিজে আচলতে লিখা নহয় মোৰ শিক্ষাগুৰুৱে লিখা মই আচলতে অলপ নিজৰববীয়াকৈ গোৱা এটা গীত তেওঁলোকলৈ মই আচলতে ডেডিকেট কৰিব বিচাৰোঁ তেওঁলোকলৈ বুলি মই উপহাৰ হিচাপে আগবঢ়াবলৈ বিচাৰোঁ যদি ইয়াতে কোনোবা ভুল ক্ৰুটি ৰৈ যায় আপোনালোকে আৰু নিজৰ গুণে মাৰ্জনা কৰিব আৰু দেই মই বাৰু মই কৈ দিওঁ অলপ গানটো অলপ দীঘলীয়া হ'ব গানটো অলপ দীঘলীয়া ভূপেন হাজৰিকাদেৱৰ গীতৰ মানে সুৰত হেৰি কৰা হৈছিল বাৰু মই সেইটো গীতত নেগাওঁ বাৰু বৈদ্য শাস্ত্ৰৰে ধনন্তৰী অশ্বিনী কুমাৰ মই বৈদ্য শাস্ত্ৰৰ ধনন্তৰী অশ্বিনী কুমাৰ মই কেতিয়াবা বন্ধু তোমাৰে উকনি যদি হয় কেৰাচিন সানি জ্বলাই দিলে তুৰন্তে ভাল হয় হে বৈদ্য শাস্ত্ৰৰ ধনন্তৰী অশ্বিনী কুমাৰ মই কেতিয়াবা বাইদেউ তোমাৰে ঘামুচি যদি হয় চুলাত পাত লগাই দিবা তুৰন্তে ভাল হয় হে বৈদ্য শাস্ত্ৰৰ ধনন্তৰী অশ্বিনী কুমাৰ মই কেতিয়াবা কাইটি তোমাৰে চকুত আঘাত লাগে ইটো চকু ফুটাই দিলে সিটো দৃষ্টি বাঢ়ে কুমাৰ কেতিয়াবা বন্ধু তোমাৰে ভৰি যদি ভাগে ইটো ভৰি ভাগি দিলে সিটো যোৰা লাগে বৈদ্য শাস্ত্ৰ ধনন্তৰী যোৱা আগত জে এন বি ফ্লেভাৰত কাৰণ ইয়াত থকা গোটেইকেইটা আমাৰ জে এন বি তিনিচুকীয়া আছিলে আমিও জে এন বি লখিমপুৰ হয় গতিকে চবকে পোলাও বনাই দিছে পোলাও ষ্টাইলত পোলাও কিলিপ লৈছ হা চৰ লাগে তোক এতিয়া 9টা বাজি গ'ল 9:50মান হৈ গ'ল আমি নিৰঞ্জনৰ ৰুমত থাকে তাৰপৰা ওলাব মানে চব বেগ চেক কৰি হৈ গ'ল এতিয়া অলৰেডি আগত গুচি গ'ল যিহেতু আজি যাম আমি ডিঙি পাতকাই তাত অলপ ঘূৰিম আৰু এই চেইনত অলপ এইবিলাক চেল লিব্ৰিকেণ্ট এইবিলাক লগাই লৈছোঁ একচুৱেলি আমি কালি কৈছিলোঁ চাইকেলৰ লিব্ৰিকেণ্টটো নাপালোঁ গতিকে বাইকৰ সেইটোকে কিনি যেন তেনে মেনেজ কৰিছোঁ আৰু
বাকী এতিয়ালৈকে বেলেগ চাইকেলৰ প্ৰব্লেম দিয়া নাই, চববিলাক ঠিকে আছে। আৰু এই খুৰা ঘৰৰ ওপৰতে নিৰঞ্জন থাকে, তাতে আমি আছিলোঁ। খুৰাই কি চাইছে হয়, কি চাইছে কিবা কৈ দিয়ক। ক'বলৈ একো নাই, ভাল লাগিছে। এতিয়া আহিলে, কালি ৰাতি থাকিলে, এতিয়া যাবলৈ ওলাইছে। চ' আমি এতিয়া গৈ থাকোঁ দিহিং পাটকাই, সিহঁত ৰখি আছে চাগে, বহুত দেৰি হৈ যাব, নহ'লে ৰাতিপুৱা সোনকালে গ'লেহে বস্তুবিলাক দেখা পোৱা যায় কিছুমান। ত' দেখা নাপাব পাৰোঁ, গতিকে লাকৰ ওপৰত কথাটো কি দেখোঁ কি নেদেখোঁ চাই থাকক লাষ্টলৈকে। দিহিং পাটকাই মাজেৰে চাইকেল চলাই আমি গৈ আছোঁ। আমি ঘিলামৰা চাইক্লিষ্টবোৰ, ঘিলামৰা ঘাইমৰা চব কম্ব' টিম ঘিলামৰা। আমি লগ পালোঁ সাজন দাক, আমাৰ জেএনভিৰ আগৰ, আমি যেতিয়া 6-7 আছিলোঁ তেতিয়া স্কুল কেপ্টেইন আছিলে। বহুত মজা লাগিছে নে যেতিয়া আগৰ মানুহবোৰ লগ পাওঁ ন, তেতিয়া এটা মেমৰি সজীৱ হৈ উঠে। পিটিছিলে আকৌ আমাক, পিটিছিলে কিন্তু আমাক পিটিলেও মানে সেইবোৰ আৰু জেএনভি মেমৰি জেএনভিতে গ'ল। এতিয়া মানে আমি ভাল ন, মইতো বহুত খালোঁ, মইতো হাই একো নাই যি হ'ল। কিবা এটা কওক, একো নহয়, কিন্তু কিবা খোৱা বোৱা আমাক পাই দিম। চ' আমি চব একলগ হৈ গ'লোঁ। এয়া ঋতুৰাজ আছিলে, কাকা তাৰপৰা সুমিত, নিৰঞ্জন, আমি গোটেইখন আহি গ'লোঁ। আৰু DFO অফিচ ইয়াত ৱালত যিমানবিলাক ধুনীয়া ধুনীয়া পেইণ্টিং আঁকি আছে, ব্লেক গ্ৰেন স্পাইৰেল, হোৱাইট ড্ৰেগন ট্ৰেইল, প্লেন টাইগাৰ, সেইবিলাক হওক। আৰু অসমৰ এতিয়া মই এটা কুৱেশ্যন থাকিব আপোনালোকৰ মাজলৈ, যে এখন দিহিং পাটকাইখন কিহৰ বাবে বিখ্যাত, আৰু অসমৰ বহুত খাচ বস্তু এটা ইয়াত পায়, কি পায় সেইটো কমেণ্ট কৰি জনাব। আজি মোৰ কুৱেশ্যন হ'ল সেইটো। আৰু ইয়াৰ পৰা আমি ওলাই দিওঁ। ইয়াৰ পৰা আমি মিউজিক ইমান হাল্লা চাল্লা কৰিব নোৱাৰিম, কাৰণ এখন নেশ্যনেল পাৰ্ক হয়। ইয়াত মানে জীৱ জন্তুক মানে হেৰি কৰাটো ভাল কথা নহ'ব, গতিকে দেখা যাওক। আমি গৈ থাকোঁ, লেটছ গো ন নিৰঞ্জন, যাব পাৰি ন? কাকা নে কাকা লেটছ গো। দুলীয়াজান লোড হয় এইটো, ডিগবৈ দুলীয়াজান। পিছফালেও আছে মোৰ লগৰ বহুতখিনি। এইটো গ্ৰেট এক্সপিৰিয়েঞ্চ, আৰু আপোনালোকে ল'ব এনেকুৱা আনন্দ। আশা কৰিছোঁ আপোনালোকৰ লাইফতো এনেকুৱা মুহূৰ্ত আহক। নেশ্যনেল পাৰ্কৰ মাজে মাজে চাইকেল চলাবলৈ যাবলৈ চেষ্টা কৰক। ভাল লাগিল লগ পাই নিৰঞ্জন। এতিয়া আমি নিৰঞ্জনৰ পৰা মই গোটেই কথাখিনি ল'ম, মানে দিহিং পাটকাই মানে কিমান কি কেছটো গোটেই মানে ডিটেইলছ ইমান তেনেকৈ নাজানো। চ' নিৰঞ্জনে গোটেই কথাখিনি ক'ব। ইয়াত এইবিলাক দেখিছে ডাঙৰ ডাঙৰ হুলুং গছ হয় নহয়, অসমৰ ষ্টেট ট্ৰী হয়। ময়ো নাজানো, তথাপি যিমান পাৰোঁ দেখাই গৈছোঁ। এইখিনি আমি দিহিং পাটকাইত এলিফেণ্ট ৰিজাৰ্ভত আছোঁ। হয়, তাৰপিছত নেশ্যনেল পাৰ্কলৈ গৈ আছোঁ। আপোনালোক ইয়াত দেখিব পাৰে চাইডে চাইডে এইখিনি ষ্টেট ট্ৰী অফ আছাম আৰু অৰুণাচলৰ। অৰুণাচলৰ ষ্টেটটো হুলুং নেকি? হুলুং হয়। অ'কে, অৰুণাচল আৰু অসমৰ হয়। আৰু এইটো মানে আৰু এটা কথা কৈ দিছোঁ, এইটো এৰিয়াটো ডিপ্লোকাৰ্পাছ ডমিনেণ্ট ৰিজন বুলি কয়। মানে ইয়াৰ চাইণ্টিফিক নেমটো ডিপ্লোকাৰ্পাছ মেক্ৰ'কাৰ্পাছ আৰু ডিপ্লোকাৰ্পাছ ৰেটুচা। তো যোনটো জেনাছ হয়, মানে ডিপ্লোকাৰ্পাছ জেনাছৰ ট্ৰী মানে ইয়াত বহুত মানে পোৱা যায়। এইটো কাৰণে এইটো এৰিয়া ডিপ্লোকাৰ্পাছ ডমিনেণ্ট ৰিজন বুলি কয়। বহুত বেছি পোৱা যায় কাৰণে বহুত মানে এইটো জেনাছৰ। তো এইটো এৰিয়া ডিপ্লোকাৰ্পাছ ডমিনেণ্ট ৰিজন বুলি কয়। তাৰপিছত এইটো হুলুং আপুনি কাজিৰঙা মানক এইফালে নাপাব, আপুনি যোৰহাটৰ পৰা এইটো চাইডতে পাব, এইটো অৰুণাচল ফালে। এই গছটো কিবা স্পেচিফিক কিবা কেৰেক্টাৰ আছে নেকি? স্পেচিফিক কেৰেক্টাৰ মানে গাড়ীটো গৈ ল'ব তাৰপৰা আকৌ ঠিক আছে, গাড়ী চাড়ীবিলাকে পূৰা ডিষ্টাৰ্ব দি দিয়ে। আৰু কেৰেক্টাৰখিনি তোমাক সুমিতে ভালকৈ ক'ব পাৰিব, কাৰণ এই বটানী ষ্টুডেণ্ট হয়। হ'ব, এতিয়া বেলেগ কথা কয় তেন্তে সুমিতৰ পৰা এইখিনি ক'ম। তাৰপিছত আমি ইয়াত দিহিং পাটকাইত আৰু এটা নাম হয় এমেজন অফ দ্য ইষ্ট। এমেজন অফ দ্য ইষ্ট কিয় কোৱা যায়, কাৰণ এইটো এটা ৰেইন ফৰেষ্টো হয়। ইয়াত ৰেইন ফৰেষ্টৰ কিছুমান কেৰেক্টাৰ দেখি পোৱা যায়, কেনপি পায়। তাৰপিছত আৰু এখন নাম আছে হেভেন অফ ৱাইল্ড কেটছ। আৰু ইয়াত 8বিধ বনৰীয়া মেকুৰী পায় বুলি মই শুনিছিলোঁ। মেকুৰী পায় বুলি ইয়াত কাশ্মীৰী কাকতি মেডামে কৰিছে এইটো তাৰ কেমেৰা ট্ৰেকিঙত। তাৰপিছত আপুনি ৰিচাৰ্চ পেপাৰখিনি চাব পাৰে ইয়াৰ। তাৰপিছত আৰু বিভিন্ন ধৰণৰ আৰু চৰাই ইকুৱেলি ৰেপটাইলছ। তাৰপিছত এইখিনি নাম্বাৰখিনি চাব লাগিব, মই পাহৰিছোঁ দেই। এতিয়াও মানে বহুত ৰিচাৰ্চ চলি আছে, যদি ৰিচাৰ্চ কৰে আৰু ওলোৱা চান্সেছ বহুত আছে। চান্স আছে এতিয়া
এতিয়া দিহিং পাটকাই নেশ্যনেল পাৰ্ক হ'ল চ' ইয়াত প্ৰজেক্ট কিছুমানো আহিব এনেকুৱা শুনিছোঁ আহিব কিছুমান তাৰপিছত ৰিচাৰ্চো হ'ব এতিয়া মেপিং কাৰণে কিছুমান কাম চলি আছে আৰু মানে চবেই কৰি আছে আৰু কিমান স্কোৱাৰ ফুট গোটেই সেইখন চাব গ'লে 232 কৰিছে এতিয়া নেশ্যনেল পাৰ্ক কৰিছে জয়পুৰ ফালে এড কৰিলে আৰু ভাবিছোঁ এইখিনি এৰিয়া যোনখিনি ৰিজাৰ্ভ ফৰেষ্ট বাকী থকা ৰিজাৰ্ভ ফৰেষ্টখিনি আছে এইখিনিও ইন ফিউচাৰ যদি ল'ব পাৰে নেশ্যনেল পাৰ্কৰ আণ্ডাৰত আৰু ভাল হ'ব কাৰণ এইখিনিও এটা বহুত ডাইভাৰ্চিটি আছে এইখিনিতো তো এইখিনি এই প্ৰটেক্টেড ৰিজনত ল'ব পাৰিলে আৰু ভাল আৰু লগতে এলিফেণ্ট কৰিডৰ এনিমেল কৰিডৰখিনিও যদি প্ৰটেক্ট কৰিব পাৰিলে বহুত ভাল কাৰণ এইখিনি যদি আনপ্ৰটেক্ট হৈ থাকে তেন্তে ছাইডৰ যোনখিনি গাঁওখিনি আছে এইখিনিত বহুত ইফেক্ট পৰে হিউমেন এলিফেণ্ট কনফ্লিক্ট নহ'লে এনেকুৱা ধৰণৰ কনফ্লিক্ট বেছি বাঢ়ি যাব যদি এলিফেণ্ট কৰিডৰ এইখিনি ব্লক হৈ যায় তো এইখিনি প্ৰটেক্ট কৰাটো দৰকাৰ বুলি ভাবিছোঁ ঠিক আছে চ' আৰু এটা আৰু মানে মানে অলপ ভুলো হ'ব পাৰে যিমান নলেজ আছে তো অলপ শ্বেয়াৰ কৰিলোঁ আৰু ক'ত গৈছ গগৈ ক'ত গৈছ একদম কি চাম তাত এইটো অসমৰ আপুৰুগীয়া যোনটো বহমথুৰি বুলি কয় উঠল লগাই যে এইটো নহয় জানো উঠল লগাই যে বহুতে কৈ থাকে বহমথুৰি গছ কোনটো বহমথুৰি গছ এইটো ওচৰকৈ ফটো অলপ পাৰিম নি নিৰঞ্জন সেইখন এনেকৈ ফটো এটা আৰু পাম ন আগত চ' আজি প্ৰথমে এটা বস্তু দেখিলোঁ বহমথুৰি ট্ৰি শংকৰ গগৈ মই এইবাৰ কথা বিহু এটি সমীক্ষা কিতাপত লীলা গগৈয়ে খুব ধুনীয়াকৈ লিখিছিল চ' এতিয়া মানে মোক সুমিতে ক'ব মানে অসমৰ দেওহাঁহৰ বিষয়ে অকণ কৰে দেওহাঁহৰ কেৰেক্টাৰ ক'ৰ পৰা আহে কি কথা ইয়াত কেনেকুৱা কি বিচিত্ৰ চব মানে এইটো জেড লাগে মোক দেওহাঁহটো হৈছে অসমৰ জাতীয় পক্ষী প্ৰথমতে ষ্টেট বাৰ্ড অফ আছাম লগতে অৰুণাচল হয় তাৰ লগতে দেওহাঁহ এনেকুৱা ঠাইত থাকে যিবোৰ ঠাইত সাধাৰণতে মানুহ নাযায় মানে তেওঁলোকৰ জনহীন অৰণ্য থাকে সাধাৰণতে খুব ডাঠ অৰণ্য আগতে ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত পোৱা গৈছিল আজিকালি অৱশ্যে ৰেকৰ্ড পোৱা নাই আমাৰ দিহিং পাটকাইত কিছু ঠাইত পোৱা গৈছে গতিকে দেওহাঁহৰ ঠাইটো কেনেকুৱা ই খুব কম স্ৰোতৰ খুব কম মানে ফ্ল' থকা ৱাটাৰ বডিত আৰ্দ্ৰভূমিত বা জলাশয়ত ই বাহ সাজে জলাশয়ত নহয় সেই জলাশয়ৰ কাষত থকা সৰু সৰু গছৰ ফেৰেঙনিতহে বাহ সাজে গতিকে সেই বিচিত্ৰ এটা তাৰ হেৰি এটা আছে মানে প্ৰক্ৰিয়া এটা আছে সি কণী ফুটি যেতিয়া পোৱালিটো পানীত পৰিব লাগিব তেতিয়াহে সেই মানে আকৌ সেই কণীটো হয় যেতিয়া সি উমনি ল'ব চৰাইজনীয়ে কি বুলি কৈছোঁ চৰাইজনীয়ে যেতিয়া উমনি ল'ব সেই গছৰ ফেৰেঙনি যেতিয়া বাহ সাজিব তেতিয়া সি মানে পোৱালিটো আচলতে হেৰি হ'বলৈ হ'ব তেতিয়া কি হ'ব সেই পোৱালিটো যেতিয়াহে মানে ফুটি পানীত পৰিব তেতিয়াহে সেইজনী মানে পোৱালি বাচিব মানে কণীটো ফুটাৰ পিছত পোৱালিটো পানীত পৰিব লাগিব চিধা মানে ডাইৰেক্ট জগাৰ পিছতে হয় তেতিয়াহে বাচিব আৰু এতিয়া মই হোলোং গছৰ বিষয়ে অলপ কওঁ দেওহাঁহৰ বিষয়ে কৈ থাকিলে দেওহাঁহৰ বৈজ্ঞানিক নামটো হৈছে এছাৰকৰ্নিছ ফুটুলাটা অসমীয়াত দেওহাঁহ বুলি কয় আৰু বিভিন্ন নাম আছে বড়ো ভাষাত কিবা কিবি কয় মই এতিয়া ঠিক মনলৈ অহা নাই কম্বোডিয়া জাভা সুমাত্ৰা ইণ্ডোনেছিয়া ফিলিপিনছ এইবিলাক দেশত দেওহাঁহ পোৱা যায় অসমত উৰি আহি যায় আৰু হয় আৰু ইয়াৰ পৰিভ্ৰমী চৰাই নি বাৰু পৰিভ্ৰমী বুলি ক'ব পাৰি নহয় হয় ইয়াৰে আমাৰ আৱাসিক চৰাই ৰেচিডেঞ্চিয়েল বাৰ্ড মানে ইয়াৰ পৰাতো বেলেগত গৈ নাথাকে আৰু এইটো এটা ভাল নিউজ হয় ভাল নিউজ আৰু সেয়াই দিহিং পাটকাইৰ বৈশিষ্ট্য আচলতে মানে বাকী আৰু কথা গম পাম অকণ আগত গৈ লওঁ আৰু কথা গম পাম চাই থকা আপোনালোকে চুমিতো বহুত বেছি নলেজ আছে আজি নতুন কথা গম পালোঁ যে পোৱালি কণী ফুটা এইবিলাক ইণ্টাৰেষ্টিং কথা এটা আৰু